কবিতাৰ শিৰোনাম সোৱণশিৰিৰ পাৰে পাৰে। কবি তপন দাস। আবৃত্তিকাৰ বিব্ৰত অনুপল মৰাণ। সোৱণশিৰিৰ পাৰে পাৰে। সোৱণশিৰিৰ পাৰে পাৰে প্ৰকৃতিৰ মোহনীয়া ৰূপ পুতলি নিয়ৰে হেমেকা ধুবৰি গছকি তোমাৰ বুকুৰ আচল বিচাৰি সোৱণশিৰিৰ পাৰে পাৰে অজস্ৰ লহৰে আজি ঝংকাৰ তোলে। দূৰণিৰ আকাশত কোনে বা হুহুৰিয়ালে ৰিঙিয়াই মাতিলে নকা তোমাৰ চঞ্চলা হাঁহিত জলমলাই উঠে সোৱণশিৰিৰ দুটি পাৰ। কি যে মাদকতাৰ মৌহানি গলা মুগ্ধ ইয়াত তোমাৰ আলিংগনতাৰ সুবাসে উতনোৱা কলিজাত আবিৰ সানিলেহি আউলি বাউলি মন আছে তোমাৰ ঠিকনা বিচাৰি। তুমি কিন্তু আজিও আছা একে থিৰে নিৰবিচ্ছিন্নভাৱে প্ৰভাৱিত হৈ তোমাৰ তুলনাৰ সীমা নাই।